Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো কেনেকৈ ৰেডিমেড পেটিকোট চিলোৱা হয়। ৰেডিমেড পেটিকোটৰ চিলনিবোৰ বহুত হেৰেঙা কৈ থাকে। সেইবাবে ৰেডিমেড পেটিকোট লৈ আকৌ চিলনি কৰি ল'ব লাগে। তেতিয়া চিলনিটো ভাল হয় আৰু ৰেডিমেড পেটিকোটৰ চিলনিবোৰত গাঁঠি নাথাকে। সেইবাবে সোনকালে চিলনিবোৰ এৰাই যায় আৰু ৰেডিমেড পেটিকোটৰ চিলনিবোৰ ভালকৈ চিলোৱা নাথাকে। প্ৰায়ভাগেই দেখা যায় যে চিলনিখিনি মাজে মাজে বেয়া হৈ থাকে আৰু মাজে মাজে চিলনিবোৰ কাপোৰৰ একেবাৰে সাইডত থাকে, যিটো কাৰণে কাপোৰৰ চিলনিবোৰ সোনকালে খোল খাই যায়। এতিয়া মই পেটিকোটৰ যিফালে ফিটা থাকে, ফিটা থকা সাইডৰ লাইনটো প্ৰথমতে চিলনি কৰি লৈছোঁ। এনেকৈ গোটেই লাইনকেইটা চিলনি কৰি ল'ব আগৰ চিলাইৰ ওপৰেদি। আৰু আগৰ চিলাইটো যদি বেছি সাইডত থাকে তেতিয়াহ'লে আৰু অলপ কাপোৰ সাইডেদি বহাই লৈ চিলাই ল'ব। এনেকৈ আপোনালোকৰ ৰেডিমেড পেটিকোটবোৰ ব্যৱহাৰ কৰাৰ আগতে ভালকৈ চিলনিবোৰ কৰি ল'ব, যাতে পেটিকোটটো বেছি দিনলৈকে লাষ্টিং কৰে। এইটো দেখিব পাৰিছে কাপোৰৰ কিমান সাইডত চিলনি পৰিছে। সেইকাৰণে আকৌ ৰেডিমেড পেটিকোটবোৰ চিলনি কৰি ল'ব লাগে। চিলনিৰ আৰম্ভণিতে গাঁঠি দুটামান ভালদৰে মাৰি ল'ব আৰু শেষতো একেধৰণে দুটামান ভালদৰে গাঁঠি মাৰি ল'ব, যাতে চিলনিটো সোনকালে খোল খাই নাযায়। প্ৰথম লাইনটো চিলনি কৰা ধৰণে পেটিকোটৰ মাজৰ গোটেই লাইনকেইটা চিলনি কৰি ল'ব আগৰ চিলনিৰ ওপৰেদি। আৰু বেছি সাইডৰ আগৰ চিলনিটো থাকিলে অলপ কাপোৰ বহাই লৈ ভালদৰে চিলাই ল'ব। আৰম্ভণিতে দুটামান গাঁঠি মাৰি লৈ চিলনিটো কৰিব, যাতে চিলনিটো খোল খাই নাযায়। পেটিকোটৰ মাজৰ লাইন গোটেইকেইটাৰ চিলনিকেইটা দেখাই নাথাকো, গোটেইকেইটা লাইন একেধৰণে চিলাই ল'ব। আৰম্ভণিতে দুটামান গাঁঠি মাৰি লৈ চিলাব আৰু শেষতো দুটামান গাঁঠি মাৰি দিব। এনেদৰে গোটেইকেইটা লাইন চিলাই ল'ব। দেখিব পাৰিছে যিখিনি অংশত চিলনিটো একেবাৰে সাইডত পৰি গৈছে, সেইখিনি অংশত মই কাপোৰখিনি অলপ বঢ়াই লৈ চিলনিটো কৰি লৈছোঁ। পেটিকোটৰ মাজৰ গোটেইকেইটা লাইন চিলাই হৈ গ'ল। এতিয়া মই পেটিকোটৰ ওপৰৰ বেলটোৰ চিলনি কৰিম। আগৰ চিলনিটোৰ ওপৰেদি চিলনি কৰি ল'ম আৰু আগৰ চিলনিটো যদি ভালকৈ নাথাকে তেতিয়াহ'লে আগৰ চিলনিটো এৰাই লৈ আকৌ নতুনকৈ চিলাই ল'ব, কাপোৰটো ভালকৈ মিলাই লৈ। মই আগৰ চিলনিটো এৰাই নাই লোৱা, আগৰ চিলনিটোৰ ওপৰেদি চিলাই কৰি লৈছোঁ। এতিয়া পেটিকোটৰ তলৰ অংশখিনি চিলনি কৰি ল'ম। মই পেটিকোটটো অলপ শ্বৰ্ট কৰি লৈছোঁ। পেটিকোটটো অলপ শ্বৰ্ট কৰি ল'লে পিন্ধিবলৈ সুবিধা হয়। পেটিকোটটো সাইজৰ হ'লে পেটিকোটটো পিন্ধোতে ওপৰৰ ফালে ফল্ড কৰিব নালাগে। পেটিকোটৰ তলৰ অংশত মই 1.5 ইঞ্চ কাপোৰ লৈ লৈছোঁ ফল্ড কৰি চিলাবৰ কাৰণে।
আৰু এনেকৈ ফোল্ড কৰি এটা মূৰৰ পৰা চিলাই যাব গাঁঠি দুটামান মাৰি লৈ যিসকল ভিউৱাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা নিশ্চয় কৰি দিব আৰু কমেন্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকৰ কাৰণে মই সৰু ডাঙৰ সকলো কামবোৰ দেখুৱাম সেইবাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ পুৰণা ভিডিঅ'বোৰো আপোনালোকৰ বাবে হেল্পফুল হ'ব বুলি মই ভাবোঁ সেইবাবে পুৰণা ভিডিঅ'বোৰো আপোনালোকে চাই ল'ব পেটিকোট চিলোৱাৰ এই টিপছটো আপোনালোকে জানিবলগীয়া বুলি ভাবি মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব এই টিপছটো যদি আপোনালোকে আজিলৈকে ফ'ল' কৰা নাই এতিয়াৰ পৰা ফ'ল' কৰিব পাৰে পেটিকোট চিলাই মোৰ কমপ্লিট হৈ গ'ল এতিয়া ওচৰৰ পৰা আপোনালোকক চিলনিবোৰ দেখুৱাই দিছোঁ এইটো দেখিব পাৰিছে আগৰ চিলনিটোৰ ওপৰেদি আকৌ ডাবল চিলনি কৰি ল'লোঁ আপোনালোকে এনেকৈ চিলনি কৰি ল'ব আজি ইমানতে সামৰণি মাৰিছোঁ আকৌ নেক্সট ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব বাই বাই টেক কেয়াৰ